हेलो स्टूडेंट तो কি খবৰ আজি আমি ডিসকাস কৰিম ক্লাস 10 ৰ বিজ্ঞানৰ চেপ্টাৰ নম্বৰ 4 অৰ্থাৎ কাৰ্বন আৰু তাৰ যৌগ নামৰ যেটো চেপ্টাৰ দিয়া আছে এইটো চেপ্টাৰ আজি আলোচনা কৰিম ওকে সো আজি কি দিয়া আছে এটো প্ৰথমতে এটা চোৱা আমাৰ কাৰ্বন যেটো আছে প্ৰথমতে কি দিছে কাৰ্বন আৰু তাৰ যৌগ নহয় কাৰ্বন আমাৰ কি হয় আমাৰ দৈনন্দিন লাইফত বহুত ইম্পৰ্টেন্ট হয় ওকে কিহৰ কাৰণে হেতু তোমালোকে চোৱা আমাৰ খাদ্য বস্তু আছে বস্ত্ৰ ঔষধ কিতাপ নাইবা আমাৰ আন যিবিলাক বস্তু আছে ম্যাক্সিমাম বস্তুত আমাৰ কি হয় কাৰ্বনৰ ব্যৱহাৰ কৰা হয় সেই কাৰণে আমাক কি দিছে কাৰ্বন আৰু তাৰ যৌগ নামৰ চেপ্টাৰটো দিছে যাতে হেতুৰ বিষয়ে তোমালোকে অলপ কিবা বস্তু জানিব পাৰা তোমালোকৰ ডেইলি লাইফত কেনেকুৱা ইউজ হৈ আছে ওকে সো হেতুৰ বিষয়ে সো এইটো আমি জানো কাৰ্বনটো আমাৰ যেটো আমাৰ ভূতকত আছে মানে খনিজ পদাৰ্থ হিচাপত আছে হেতু আমাৰ কিমান পাৰ্সেন্ট 0.02% আছে ওকে এইবিলাক তোমালোকৰ কাৰ্বনেট হিচাপত আছে হাইড্ৰোজেন কাৰ্বনেট কয়লা পেট্ৰলিয়াম এইবিলাক ৰূপত আছে আমাৰ 0.02% ওকে ইমান পাৰ্সেন্ট আছে ইয়াৰ পিছত কাৰ্বন ডাই অক্সাইড আমাৰ কিমান পাৰ্সেন্ট আছে হেতু তোমালোকে জানা 0.03% আছে ওকে বায়ুমণ্ডলত এইবিলাক সো এইবিলাকত আমাৰ কি ব্যৱহাৰ হৈ আছে কাৰ্বন ব্যৱহাৰ হৈ আছে ওকে সো সেই কাৰণে এইটো চেপ্টাৰ আমাক দিয়া হৈছে ওকে সো আমাক প্ৰথম পইণ্টটো আজি কি দিছে কাৰ্বনৰ বন্ধনী সহযোজী বন্ধনী কি হয় হেতুৰ বিষয়ে দিয়া আছে ওকে আমাক এতে দিয়া আছে তোমালোকে আগৰ চেপ্টাৰত ডিসকাস কৰিছো তোমালোকৰ কাৰণে কি গলিত বা দ্ৰৱীভূত অৱস্থাত যেটো আমাৰ যৌগবিলাক থাকে সেইবিলাকে কি কৰে বিদ্যুৎ পৰিবহন কৰে ওকে তাৰ বাহিৰে যেটো আমাৰ দৃঢ় অৱস্থাত কঠিন অৱস্থাত নকৰে হেতুৰ বিষয়ে ডিটেইলছত আলোচনা কৰিছো আগৰ চেপ্টাৰটোত চেপ্টাৰ নম্বৰ 3 টো আলোচনা কৰিছো ওকে সো এইবিলাক যদি চোৱা নাই সেইবিলাক চাই লোৱা ওকে ইয়াৰ পিছত চোৱা হেতু চেপ্টাৰ যদি ক্লিয়াৰ হয় তোমালোকৰ ইয়াৰ আগত এইবিলাক চেপ্টাৰ চোৱা তোমালোকৰ এটাৰ লগত আনটো কানেক্টেড চেপ্টাৰ 1 ৰ পৰা 3 লৈকে যদি তোমালোকে ভালদৰে বুজি পোৱা নাই তোমালোকে যদি ভালদৰে নপঢ়া তেনেহলে এইটো চেপ্টাৰ অলপ বুজাতে প্ৰবলেম পাবা ওকে সো এই কাৰণে হেবিলাক আগতে ক্লিয়াৰ কৰিবলে তাৰ পিছত এটো যাবা কাৰণ এটাৰ লগত আনটো কানেক্টেড আছে ওকে সো এতিয়া চোৱা বেছিভাগ কাৰ্বন যৌগ বিদ্যুতৰ কুপৰিবাহী এটো আমি পাইছো যে যিবিলাক আমাৰ যৌগ থাকে সেইবিলাক কুপৰিবাহী থাকে বেছিভাগে এটো কথা কৈছে বেছিভাগ কাৰ্বন যৌগ বিদ্যুতৰ কুপৰিবাহী সো যেহেতু বেছিভাগ আমাৰ কি হয় বিদ্যুতৰ কুপৰিবাহী হয় সেই কাৰণে আমি সিদ্ধান্ত লব পাৰো কি আমাৰ বান্ধনী গঠনৰ সময়ত কোনো আয়নৰ সৃষ্টি নহয় সেই কাৰণে আমি ক'ব পাৰো কি বান্ধনী যেটো আমাৰ গঠন কৰে হেতুৰ সময়ত কোনো ধৰণৰ আয়নৰ সৃষ্টি নহয় বুলি এতিয়া বান্ধনী কি হেতুৰ বিষয়ে ডিটেইলছ জানি আছো তোমালোকে এটা বস্তু পাইছা কি যেটো আমাৰ মৌলবিলাক থাকে ওকে মৌলবিলাকৰ ক্ষেত্ৰত যেটো আমাৰ বহিৰ্তম কক্ষ থাকে এতিয়া তোমালোকে হাইড্ৰোজেন হিলিয়াম লিথিয়াম এনেকুৱা যিবিলাক নধৰা কিয় সেইবিলাকৰ বহিৰ্তম কক্ষত আমাৰ কি কৰিব বিচাৰে যেটো বহিৰ্তম কক্ষ হেতু পৰিপূৰ্ণ কৰিব বিচাৰে তেতিয়াহে বস্তুটো মৌলটো আমাৰ কি হয় সুস্থিৰ হয় ওকে এতিয়া তোমালোকে ধৰা হাইড্ৰোজেন এটা আছে ওকে হাইড্ৰোজেনত আমাৰ কেইটা ইলেক্ট্ৰন থাকে এটা ইলেক্ট্ৰন থাকে এটো এতিয়া কি কৰিব আমাৰ যেটো আমাৰ কক্ষবিলাক ফিল আপ কৰাৰ নিয়ম হেতু কি হিচাপত হয় 2 4 8 আৰু 18 32 এনেকুৱা হিচাপত হয় নহয় 2 4 নহয় 4 2 নাথাকে 2 8 18 32 এনেকুৱা হিচাপত থাকে সো এতিয়া চোৱা আমাৰ প্ৰথম কক্ষটোত কিমান থাকিব লাগিব দুটা থাকিব লাগিব ইয়াতে আমাৰ কেইটা আছে অকল এটাহে আছে সো সেই কাৰণে কি হ'ব এটো আমাৰ হাইড্ৰোজেনটো সুস্থিৰ নহয় ওকে সুস্থিৰ নহলে ই কি কৰিব আৰু এটা হাইড্ৰোজেনৰ লগত ই বিক্ৰিয়া কৰিব ওকে মানে এইটো এটা হাইড্ৰোজেন আছে আৰু এইটো এটা হাইড্ৰোজেন আছে ইয়াৰে এইটো এটা আছে নহয় এইটো আৰু এইটো কি কৰিব আমাৰ ইয়াৰ লগত এইটো ইলেক্ট্ৰনৰ লগত সহযোজী বান্ধনী ইয়াতে আমাক দিয়া আছে নহয় তোমালোকে পাইছা এইটো দেখা পাইছা ইয়াতে তোমালোকে দেখা পাইছা নহয় সহযোজী বন্ধনী আমাৰ গঠন কৰে এইটো আমাৰ কৰিছে মানে কি এইটো আমাৰ দেখা পাইছা মানে এইটোৰ এটা ইলেক্ট্ৰন কি কৰিছে ভাগ বতৰা কৰিছে ওকে এতিয়া হাইড্ৰোজেনে কি কৰিব পাৰে এটা ইলেক্ট্ৰন আছে এইটোতো বেলেগক একেবাৰে দি দিব নোৱাৰে ই বেচৰা একেবাৰে খালি হৈ যাব এইটো নকৰে এইটো হাইড্ৰোজেনতো আমাৰ গুছি যাব নোৱাৰে মানে কি এইটোৰ ইলেক্ট্ৰন দি পেলাই হিও খালি নকৰিব বিচাৰে সো সেই কাৰণে কি কৰিব কিন্তু আকৌ চোৱা খালিও নাথাকিব কিন্তু হিয়তৰ বহিৰ্তম কক্ষটো কি কৰে সদায় ফিল আপ কৰিব বিচাৰে সো সেই কাৰণে কি কৰিব হেতু আৰু এটো ভাগ বতৰা কৰি লয় ওকে ভাগ বতৰা কৰি এইটো এটা হাইড্ৰোজেন এইটোৰ এটা ইলেক্ট্ৰন এইটোৰ এটা ইলেক্ট্ৰনৰ লগত শেয়াৰ কৰি পেলাই হিয়তে চলি আছে এতিয়া যদি কাউন্ট কৰা তোমালোকে একচুয়ালি এইটো ডায়াগ্ৰাম এনেকুৱা হ'ব হাইড্ৰোজেন এইটো এটা হাইড্ৰোজেনৰ কি আছে এইটো এটা ইলেক্ট্ৰন এইটো হাইড্ৰোজেনৰ এইটো এটা ইলেক্ট্ৰন এতে আমাৰ ভাগ বতৰা কৰিলে নহয় ভাগ বতৰা কৰি এতিয়া যদি কোৱা এইটো হাইড্ৰোজেনতো দুটা ইলেক্ট্ৰন আছে এইটো হাইড্ৰোজেনতো দুটা ইলেক্ট্ৰন আছে বুজি পাইছে এনেকুৱা কৰি আমাৰ ভাগ বতৰা কৰি লয়
সো এনেকুৱা কৰিলে এইটো আমাৰ সুস্থিৰ হ'ল এতিয়া ওকে এইখিনি বস্তু তোমালোকক সেম কাৰ্বনৰ ক্ষেত্ৰতো কাৰ্বনৰ সিৰিয়াল নম্বৰ কিমান কাৰ্বনৰ সিৰিয়াল নম্বৰ হ'ল আমাৰ 6 ওকে কাৰ্বন এইটোৰ সিৰিয়াল নম্বৰ 6 হলে 2 4 এনেকুৱা হিচাপত ভাগ হ'ব ওকে এতিয়া সব বৃহত্তম কক্ষত কেইটা আছে চাৰিটা আছে এই চাৰিটা যে আছে এইটো আমাক কি কৰিব বিচাৰে হি সুস্থিৰ হ'ব বিচাৰে তেনেহলে কি কৰিব লাগিব চাৰিটা এতে নেক্সট কক্ষত সেকেন্ড কক্ষত আমাৰ কেইটা থাকিব লাগে 8টা থাকিব লাগে সো 8টা হ'বলৈ এতে আমাক চাৰিটা আৰু প্ৰয়োজন এতিয়া হি হয় চাৰিটা আমাৰ বেলেগৰ পৰা ল'ব লাগিব নহলে এই চাৰিটা কি কৰিব লাগিব তাৰ পৰা গুছাই দিব লাগিব তেতিয়াহে তাৰ কিটো কক্ষটো সুস্থিৰ হ'ব ওকে সেইটো তেনেহলে এতে আমাক কি কৈছে চোৱা কাৰ্বনে ইলেক্ট্ৰন গ্ৰহণ বা ত্যাগ কৰে কৰাহেঁতেন এতে কিহৰ কাৰণে কৰে বা কিহৰ কাৰণে নকৰে সেইটোৰ বিষয়ে আমাক দিয়া আছে ওকে চাৰিটা ইলেক্ট্ৰন গ্ৰহণ কৰি C4- এনায়ন গঠন কৰিব লাগিব কিন্তু কাৰ্বনৰ নিউক্লিয়াছত থকা 6টা প্ৰটনে 10টা ইলেক্ট্ৰন ধৰি ৰাখাটো সম্ভৱ নহয় মানে কি বুজি পাইছা আমি যেটো কাৰ্বন মৌল আছে নহয় এই কাৰ্বনটোত কি হয় এতে আমাৰ চাৰিটা বৃহত্তম কক্ষতে আছে এতিয়া টোটাল নাম্বাৰ কেইটা 6টা এতিয়া আমাৰ পাৰমাণবিক সংখ্যা যেটো হৈছে কাৰ্বনৰ পাৰমাণবিক সংখ্যা 6 হৈছে কিহৰ কাৰণে আমাৰ প্ৰটনৰ সংখ্যাৰ ওপৰত নিৰ্ভৰ কৰি প্ৰটন কেইটা আছে ইয়াতে 6টা আছে আৰু 6টা প্ৰটন থাকিলে ইয়াতে আমাৰ ইলেক্ট্ৰন কেইটা আছে 6টাই আছে ওকে ক্লিয়াৰ সো 6টা ইলেক্ট্ৰন যদি আছে এতিয়া এই কি কৰিব ইয়াতে 6টা প্ৰটন আমাক আছে আৰু আমাক কি আছে 6টা ইলেক্ট্ৰন আছে ওকে হেতু ধৰা ইলেক্ট্ৰন এতিয়া চোৱা ইয়াতে 6টা প্ৰটনটো আমাৰ সেম থাকিল ওকে এতিয়া চাৰিটা আছে নহয় বৃহত্তম কক্ষ চাৰিটা যদি আৰু বেলেগ এটাৰ পৰা লয় তেনেহলে 6টা অলৰেডি আছে আৰু আমাৰ ইয়াতে চাৰিটা ললে কি হ'ব আমাৰ 6টা যোগ 4টা আমাৰ কিমান হ'ব 10টা ইলেক্ট্ৰন হ'ব এই 10টা ইলেক্ট্ৰন কিন্তু প্ৰটনৰ সংখ্যাটো আমাৰ সেমে থাকিব 6টাই থাকিব এতিয়া এই 6টা প্ৰটনে মিলি পেলাই এই 6টা আৰু 4টা 10টা ইলেক্ট্ৰনক ধৰি ৰাখিব নোৱাৰে ওকে সো ধৰি ৰাখিব নোৱাৰিলে তেনেহলে কি হ'ব এই 6টা ডাইৰেক্ট এতে কি কৰিব নোৱাৰে এই 4টা আমাৰ ডাইৰেক্ট ল'ব নোৱাৰে বেলেগৰ পৰা ললেও আমাৰ ধৰি ৰাখিব নোৱাৰে সো সেই কাৰণে এই 4টা বেলেগৰ পৰা ডাইৰেক্টলি নলয় ওকে এনেকুৱা ইয়াৰ পিছত কি আছে 4টা ইলেক্ট্ৰন গ্ৰহণ কৰি এইটোটো গল সেইদৰে 4টা ইলেক্ট্ৰন ত্যাগ কৰি C4+ কেটায়ন গঠন কৰিব লাগিব 4টা ইলেক্ট্ৰন আঁতৰাবলৈ বহু পৰিমাণৰ প্ৰয়োজন শক্তিৰ প্ৰয়োজন হ'ব এতিয়া চোৱা হি বেচাৰা যদি কয় কি মই 4টা ইয়াতে নাৰাখো 4টা বেলেগক দি দিম ওকে 4টা বেলেগক দিব বিচাৰিলেও হি দিব নোৱাৰে কাৰণটো কি এইটো যদি তোমালোকে ইয়াৰ পৰা গুছাই দিব খোজা না বহুত পৰিমাণৰ শক্তি লাগিব আৰু ইমানখিনি শক্তি কাৰ্বনৰ ওচৰত অকলে নাই ওকে সো সেই কাৰণে কি কৰিব ই 4টা বেলেগক দিব নোৱাৰে 4টা বেলেগৰ পৰা ল'বও নোৱাৰে তেনেহলে কি কৰিব এটাই উপায় আছে সেইটো হ'ল আমাৰ সহযোজী বন্ধনী যেটো আছে সেইটো কেনেকুৱা হ'ব ই 4টা ইলেক্ট্ৰন এইটো এটা কাৰ্বন ওকে এইটো কাৰ্বন ইয়াৰে 4টা ইলেক্ট্ৰন ইয়াতে আমাক দিব ইয়াৰে 4টা ইলেক্ট্ৰন ইয়াতে আমাক দিব ওকে সো ডাঙৰ কৰি ৰাখিছো আৰু এইটো ধৰা এইটো কাৰ্বন ইয়াতে আমাৰ 4টা ইয়াতে 4টা ওকে তাৰ 4টা আৰু ইয়াৰ 4টা এই দুটাৰে 4টা কি কৰিল সহযোজী বন্ধনী গঠন কৰিল তাৰ মানে কি হল এতিয়া যদি কোৱা এইটো কাৰ্বনত কিমানটা ইলেক্ট্ৰন আছে ইয়াতে আমাৰ 8টা ইলেক্ট্ৰন আছে এটা দুটা তিনটা চাৰিটা পাঁচটা ছটা সাতটা আঠটা ওকে এতিয়া এইটো কাৰ্বনতো আমাৰ কি আছে 8টা আছে আমাৰ মানে কাউন্ট কৰাতে গুণাতে আমাৰ এতিয়া গোটেইখিনি গুণিব লাগিব এইটো মিলাই পেলাই ইয়াতে 8টা হৈ গৈছে সো হৈ গৈছে আমাৰ সেকেন্ড কক্ষ ফিল আপ হৈ গৈছে 8টা হৈ গৈছে তাৰ মানে কি হ'ব ই এতিয়া সুস্থিৰ আছে ওকে বৃহত্তম কক্ষত আমাৰ কিমান থাকে ম্যাক্সিমাম 8 থাকিব লাগে সো বৃহত্তম কক্ষত এতিয়া আমাৰ 8টা হৈ গ'ল এতিয়া আমাৰ এইটো সুস্থিৰ হৈ আছে বুজি পাইছা সো সেইবিলাক এনেকুৱা হল আমাৰ সহযোজী বন্ধনীত আমাৰ কি হয় ইলেক্ট্ৰন বিলাক ভাগ বতৰা কৰি লোৱা হয় ওকে দুয়োটাৰে কামত দিয়ে মানে দুয়োটাই সুস্থিৰ হৈ যায় ওকে এনেকুৱা কৰি তোমালোকৰ এক্সামত আহে কি ইলেক্ট্ৰনৰ কি আকা ইলেক্ট্ৰন বিন্দু গঠনটো আকা এনেকুৱা কৰি আহিব তোমালোকৰ ইয়াতে বাৰু দিয়া আছে তোমালোক ইয়াতে এইখিনি কথা ইয়াতে দিয়া আছে বেছি আৰু এনেকুৱা কথা দিয়া নাই যেটো হাইড্ৰোজেন এইটোৰ কথা ডিসকাস কৰিলো এতিয়া চোৱা ইয়াতে হাইড্ৰোজেনটো কি হল দুটা হাইড্ৰোজেন আছে না হাইড্ৰোজেন মিলি পেলাই আমি ম্যাক্সিমাম টাইপত হাইড্ৰোজেন বুলি ক'লে কি লিখো H2 বুলি লিখো নহয় কাৰণটো কি H2 সদায় হাইড্ৰোজেন দুটা একলগ হৈ থাকে অকলে নাথাকে দুটা একলগ হৈ এনেকুৱা সুস্থিৰ অৱস্থাত থাকে দেখা পাইছা সেই কাৰণে আমি H2 হিচাপত লিখো
সো এনেকুৱাই এতিয়া আমাক কৈছে কি হাইড্ৰজেনটো প্ৰতিটো তাৰ নিকটতম সম্ভ্ৰান্ত গেছ হিলিয়ামৰ ইলেক্ট্ৰন বিন্যাস লাভ কৰে এতিয়া চোৱা এতিয়া ইলেক্ট্ৰন দুটা আহিল মানে কি এতিয়া হিলিয়ামৰো দুটা আছে সো হিলিয়ামৰ নিচিনা ইয়াতে কি আহি গ'ল ইয়াতে তাৰ ইলেক্ট্ৰনৰ সংখ্যা আহি গ'ল ওকে হাইড্ৰজেনত এনেকুৱা এতিয়া তোমালোকৰ গঠনটো আহিব বাৰু ইয়াতে দেখুৱাই দিছোঁ ইয়াতে দেখা হৈছে হাইড্ৰজেনটো আমাৰ কেনেকুৱা কৰি গঠন কৰিছে ইয়াতে হাইড্ৰজেনটো ইয়াতে যে বন্ধনী গঠন কৰিল ইয়াতে যে বন্ধনী গঠন কৰিল নহয় একজোৰ আমাৰ ইয়াতে ইলেক্ট্ৰন ইয়াতে শ্বেয়াৰ হৈছে দেখা হৈছে এইটোৰ পৰা এটা সো এইটো আমি কি ক'ম এক বন্ধনী বুলি ক'ম ওকে এক বন্ধনী গঠন কৰিছে এতিয়া অক্সিজেনৰ ক্ষেত্ৰত চোৱা এইটো বস্তু অক্সিজেন এইটো আমাৰ অক্সিজেন এইটো আমাৰ অক্সিজেন ওকে অক্সিজেনৰ কেইটা থাকে সিরিয়াল নাম্বার আমাৰ কিমান 8 তাৰ মানে 2 6 বহিৰ্তম কক্ষত 6টা আছে সো বহিৰ্তম কক্ষত 8টা হ'বলৈ আৰু কেইটা লাগে দুটা লাগে এইটোৰো আমাৰ কি আছে 2 6 এতেও আমাৰ দুটা লাগে সো সেই কাৰণে কি কৰিব এতে 4টা ইলেক্ট্ৰন এতে এনেকুৱা থাকিব এতে 4টা থাকিব আৰু এইটোৰ পৰা দুটা এতে দিব আৰু এইটোৰ পৰা দুটা এতে দিব ওকে বুজি পাইছে এতে 4টা আৰু দুটা 6টা হৈ গৈছে আমাৰ বহিৰ্তম কক্ষত এতেও 4টা আৰু দুটা 6টা হৈ গৈছে এতিয়া চোৱা যদি গুণি চোৱা কেইটা হ'ব 4টা আৰু ইয়াতে আমাৰ কি হৈছে ভাগ বতৰা কৰাৰ পিছত ইয়াতে 4টা আৰু 4টা মিলি পেলাই কেইটা হৈছে 8টা হৈছে ওকে এতেও আমাৰ সেম বস্তু এতে 4টা এতে 4টা সো অক্সিজেন O2 হিসাবত থাকিব আমাৰ ম্যাক্সিমাম টাইমত কি থাকে O2 হিসাবত থাকিব এতে চোৱা কেইটা ইলেক্ট্ৰন শেয়াৰ হৈছে দুটা দুটা কৰি হৈছে নহয় তাৰ মানে এতে যে বন্ধনীটো গঠন হৈছে বন্ধনীটো কেনেকুৱা দ্বি বন্ধনী ওকে এটো তোমালোকৰ আছে বাৰু অক্সিজেনৰ ক্ষেত্ৰত দুটা অক্সিজেনৰ পৰমাণুৰ মাজত দ্বি বন্ধনী গঠন কৰে ওকে দেখা পাইছে কেনেকৈ গঠন কৰিল এটো বাৰু এনেকুৱা কৰে এইবিলাক তোমালোকৰ আঁকিব আহে এক্সামত ওকে সো আঁকাটো শিকিবা কেনেকুৱা কৰি বুজি পাইছে 8টা হ'ব লাগিব আমাৰ মিলাই পেলাই লাষ্টত যায় ওকে ইয়াৰ পিছত চোৱা আমাৰ কি আছে নাইট্ৰজেনৰ ক্ষেত্ৰতেও দিয়া আছে এটো বাৰু অক্সিজেনৰ ক্ষেত্ৰত এতে তোমালোকৰ নাইট্ৰজেনৰ ক্ষেত্ৰত আৰু এটা বস্তু অক্সিজেনৰ ক্ষেত্ৰত এনেকুৱা হল নহয় অক্সিজেনৰ লগত আমাৰ দ্বি বন্ধনীটো কেনেকুৱা বুজায় O এতে আমাৰ দুটা বন্ধনী হৈ গৈছে দেখা পাইছে এনেকুৱা কৰি আৰু যদি ত্ৰিবন্ধনী হয় নাইট্ৰজেনৰ ক্ষেত্ৰত আমাৰ ত্ৰিবন্ধনী হয় এটো আৰু আঁকিবা তোমালোকে এটো এনেকুৱা হ'ব ওকে এটো আমাক দিয়া আছে চোৱা নাইট্ৰজেনৰ তিনিটা কৰি ইয়াতে শেয়াৰ কৰিছে ওকে এই কাৰণে ইয়াতে ত্ৰিবন্ধনী বুজি পাইছা এইখিনি বস্তু জানিব লাগিব এইখিনি বাৰু ইয়াতে গোটেইখিনি পঢ়ি তোমালোকে চালে এইখিনি বস্তুই পাবা জাস্ট এই ডায়াগ্ৰাম কেনেকুৱা কৰি আহিল কি হল হেতু আমাক দিছে ওকে তোমালোকৰ এটা ইয়াতে কোশ্চেন দিয়া আছে কাৰ্বন ডাই অক্সাইডৰ ইলেক্ট্ৰন বিন্দু গঠন কৰা তাৰ মানে কি এনেকুৱা কৰি গঠন কৰিব লাগিব ওকে সো এইখিনি ইয়াৰ পিছত নেক্সট আৰু কি দিয়া আছে চোৱা চতুৰ সহযোগী সম্ভ্ৰান্ত গেছ এটা হাইড্ৰজেন গেছ বৰ্তমান ওকে এতিয়া যেটো আমাৰ মিথেন আছে CH4 ওকে এইটোৰ ক্ষেত্ৰত কি হ'ব চোৱা কাৰ্বন দিয়া আছে কাৰ্বনৰ সিরিয়াল নাম্বার কিমান আমাৰ কাৰ্বনৰ সিরিয়াল নাম্বার হল 6 তাৰ মানে কিমান থাকিব 2 4 হিচাপত থাকিব 6টা হৈ গৈছে এতিয়া CH4 হাইড্ৰজেন 4টা গৈছে না এইটো লগত কেনেকুৱা কৰি বন্ধনী গঠন কৰিব এইটো এটা এইটো এটা এইটো এটা এইটো এটা ওকে এতে এটা হাইড্ৰজেন এতে এটা হাইড্ৰজেন CH4 আমাৰ বনাব লাগে তাৰ মানে হাইড্ৰজেন 4টা কাৰ্বন এটা এতিয়া চোৱা তাতে আমাৰ কেইটা আছিল কাৰ্বনৰ 4টা আছিল এতে বহিৰ্তম কক্ষত 4টা নহয় তেনেহলে এতে এটা দিব এতে এটা দিব এতে এটা দিব আৰু এতে এটা দিব ওকে 4টা 4ঠাই দি দিল আৰু হাইড্ৰজেনৰ কেইটা আছিল এটা আছিল সো এতে এটা এতে এটা এতে এটা এতে এটা এতে হাইড্ৰজেনৰ কেইটা হ'ব লাগে দুটা হ'ব লাগে হাইড্ৰজেনৰ দুটা কৰি হৈ গৈছে আৰু কাৰ্বনৰ ক্ষেত্ৰত চোৱা দুটা 4টা 6টা 8টা কাৰ্বনৰো আমাৰ কি হৈছে বহিৰ্তম কক্ষত 8টা হৈ গৈছে সো CH4 টো আমাৰ ষ্টেবল হৈ গ'ল মানে সুস্থিৰ হৈ গ'ল ওকে এনেকুৱা কৰি সকলোৱে মানে কি কৰিব বিচাৰে বহিৰ্তম কক্ষটোত 8টা বা সম্ভ্ৰান্ত গেছ 8টা নহলে আমাৰ কিমান হ'ব লাগিব 18 বা 32 বা দুটা এনেকুৱা হ'ব লাগিব ওকে সম্ভ্ৰান্ত গেছৰ নিচিনা হ'ব বিচাৰে মানে কি লাষ্টৰ কক্ষটো আমাৰ কি কৰিব বিচাৰে পৰিপূৰ্ণ কৰিব বিচাৰে ওকে বুজি পাইছা সো এনেকুৱা কৰি ভাগ বতৰা সহযোগী বন্ধনীৰ দ্বাৰা কৰা হয় ওকে সো এইখিনি বাৰু তোমালোকক আৰু বেছি একো দিয়া নাই সহযোগী বন্ধনী কাক বলে ইয়াতে দেখা পাইছে দুটা পৰমাণুৰ মাজত ইলেক্ট্ৰন ভাগ বতৰা হৈ গঠন হোৱা বন্ধনীক সহযোগী বন্ধনী বুলি কোৱা হয় এইখিনি বস্তু তোমালোকক দিয়া আছে আৰু বাকিখিনি পঢ়ি লবা ইয়াৰ লগতে দিছে কাৰ্বনৰ বহুৰূপতা কাৰ্বনটো আমি কিমান ৰূপত পাওঁ এটা তোমালোকে এটা গ্ৰেফাইট দেখা পাইছে গ্ৰেফাইটৰ গঠন হৈছে হীৰাৰ গঠন হৈছে
এইবিলাক আমাৰ কি হৈছে C60 গঠন হৈছে এইবিলাক আমাৰ কাৰ্বনৰ দ্বাৰাই হৈছে সো এইবিলাক এটা এটা কি হয় কাৰ্বনৰ বহুৰূপ ওকে গ্ৰেফাইট এটা কাৰ্বনৰ বহুৰূপ হীৰা তাৰপিছত C60 এইবিলাক এটা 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 আমাৰ কি গঠন হৈছে চোৱা হীৰাৰ ক্ষেত্ৰত ত্ৰিমাত্ৰিক গঠন এইটো আমাৰ কি হৈছে হীৰা ক'ত আছিল সেইটোৰ ক্ষেত্ৰত ত্ৰিমাত্ৰিক গঠন ওকে তাৰপিছত যেটো আমাৰ আছে গ্ৰেফাইটটো আমাৰ কি হৈছে এইটো আমাৰ খৰভুজি গঠন হজ্জা হেক্সাগোনাল মানে ছটা কৰি আমাৰ কি হৈছে একলা হৈছে এনেকুৱা কৰি সো এইবিলাক তোমালোকে মনত ৰাখিবা কোনটো কিহৰ চিত্ৰ এনেকুৱা আহিব পাৰে তোমালোকৰ চিত্ৰ দি বলে এইটো কিহৰ চিত্ৰ এটো ক'বলৈ আহিব পাৰে সো এইটো ওকে C60 গঠন C60 টোক বাৰু কি কৰি কোৱা হয় এটা তোমালোকক দিয়া আছে ফুলেৰিন বুলি কোৱা হয় ওকে C60 যেটো এইটো ফুলেৰে এটা নামৰ এজন কি আছিল বৈজ্ঞানিক আছিল ওকে বৈজ্ঞানিকজনৰ নামত এটা আমাৰ দিয়া হৈছে যেটো আমাৰ গম্বুজ আকৃতিৰ হয় এনেকুৱা ধৰণৰ দেখা পাইছে সো এইখিনি বাৰু থাকক আজি ষ্টাৰ্ট কৰিলো চেপ্টাৰটো ইয়াৰ পিছত নেক্সট ভিডিঅ'ত লগ পাই আছো সো ইয়াৰ আগতে চেনেলটো যদি এতিয়া সাবস্ক্ৰাইব কৰা নাই সাবস্ক্ৰাইব কৰি ৰাখি দিবা ওকে থ্যাংক ইউ